ছাত্রছাত্রীক চোয়া এতোমালকে এটা বিএসএলআই বা কস দেখিছা ইটা এটা দেখিছা মশলাৰ পেকেট এটা দেখিছা আৰু এটা লুডু গুটি দেখিছা এইবোৰ আৰু কি বস্তু চিত্ৰত দেখা পোৱা বিএসএলআই বা কস মশলা পেকেট আৰু ইটাৰ আকৃতিটো হৈছে আইডিয়াখনক আকৃতিৰ তোমালোকে ইয়াৰ বৈশিষ্ট্যবিলাক মন এই বস্তুবিলাক আচলতে ত্ৰিমাত্ৰিক চোৱা ইয়াত তোমালোকে দেখিলা তিনিডাল ঐক্য সাপেক্ষে আইডিয়াখনটো ঘূৰি আছে এইবিলাক হৈছে ত্ৰিমাত্ৰিক বস্তু এই ত্ৰিমাত্ৰিক বস্তুবিলাকৰ কাষকেইখন তলকেইখন বা পৃষ্ঠকেইখন শীৰ্ষবিন্দুকেইটা আমি জানিবলৈ চেষ্টা কৰোঁ হা তোমালোকে এতিয়া দেখিছা ইয়াত আমি এটা চিত্ৰ দেখাইছোঁ চিত্ৰটোত চোৱা কেনেকৈ ছখন পৃষ্ঠই আইডিয়াখনৰ সৃষ্টি কৰিছে ইয়াত দেখুওৱা হৈছে তোমালোকে নিশ্চয় দেখিছা এয়া ভালদৰে তোমালোকে নিশ্চয় দেখিব পাৰিছা এয়া এই ছখন পৃষ্ঠ আছে ইয়াত এই প্ৰতিখন পৃষ্ঠ দুটা কাষেৰে বনোৱা হৈছে গতিকে আমি ক'ব পাৰোঁ ইয়াৰ বাৰটা কাষ আছে আৰু এতিয়া আমি আৰু ভাল ধৰণে চাবলৈ চেষ্টা কৰিম চোৱা ইয়াৰ তলৰ পৃষ্ঠখনো আমি দেখুৱাইছোঁ ছবিটোত তোমালোকে ভালকৈ চাই লোৱা ইয়াত তোমালোকে ধুনীয়াকৈ দেখুওৱা হৈছে তলৰ পৃষ্ঠখন ইয়াত ছখন পৃষ্ঠ আছে ইয়াত আমি সেই পৃষ্ঠকেইখন আৰু শীৰ্ষবিন্দুকেইটা আৰু আমি নামাকৰণ কৰিবলৈ চেষ্টা কৰিছোঁ চোৱা ইয়াতে এতিয়া এ বি চি ডি এফ জি এছ এটা আইডিয়াখনক দেখুওৱা হৈছে ইয়াত এ বি চি ডি এফ জি এছ প্ৰত্যেকে একোটা শীৰ্ষবিন্দু চোৱা ইয়াত তোমালোকে নিশ্চয় দেখিব পাৰিছা ছখন পৃষ্ঠ ধুনীয়াকৈ ইয়াত ওলাই আছে তোমালোকে নামাকৰণো কৰিব পাৰিবা আৰু এইধৰণে আয়তখনকৰ কাষ পৃষ্ঠ বা তল আৰু শীৰ্ষবিন্দু সংখ্যা উলিয়াব পাৰি তোমালোকে নিশ্চয় দেখিব পাৰিছা এতিয়া কণকৰ ক্ষেত্ৰত তোমালোকে উলিয়াবলৈ চেষ্টা এতিয়া তোমালোকক আগতে চিত্ৰত দেখুওৱা লুডু গুটিটোৰ যিটো আকাৰ সেইটো তোমালোকে নিশ্চয় গম পাইছা এইটো এটা ঘনক আকৃতিৰ বস্তু এই ঘনকৰনো তল বা পৃষ্ঠ কাষ আৰু শীৰ্ষবিন্দুকেইটা তোমালোকক চাবলৈ মই দিব বিচাৰিছোঁ তোমালোকে নিজে নিজে উলিয়াব পাৰিবা তোমালোকে সকলোৱে জানা আয়তঘনক আৰু ঘনকৰ পাৰ্থক্যটো তোমালোকে ধৰিব পাৰিছা যে আয়তঘনকৰ সকলোবোৰ পৃষ্ঠ সমান নহয় ঘনকৰ সকলোবোৰ পৃষ্ঠ সমান গতিকে তোমালোকে ঘনকৰ কাষ তল আৰু শীৰ্ষবিন্দুকেইটা তোমালোকে নিজে নিজে উলিয়াবলৈ চেষ্টা কৰা